Namaskar. Yes, City 18 studio at Mikripanzal Prasbonghe. Pratham to cover breaking news. Dudinor Arokir Jimmat Congressi Bidhayok Sherman Ali. Ajay Sherman of Hajir Kurwa Hosil Kamrupor CGM Adalatot. Arokir Sherman of Bisarisil Dohdinor Jimmat. Arokir Jimmat Sherman of Sikitsa Hema Pradan or Nirdek. Honibare Nika Dispur Bidhayok Abakor Pra Greptar Korisil Sherman of. Shohido Ghatok Aikadi. Bitorkor Majot Humai Porisil Congressi Bidhayok Sherman Ali. Sherman or Birudhe Rajor Bibin Nathanat Ruju Hoisil Gosor Dudinor Arokir Jimmat Congressi Bidhayok Sherman Ali Ajay Shermanok Hajir Kurwa Hoisil Kamrup CGM Adalotot Arokir Shermanok Bisarisil Dohdinor Jimmat Arokir Jimmat Shermanok Sikitsa Kama Pradan or Nirdek Dia Hose Honibare Nikha Dispur Bidhayok Abakor Pura Greptar Korisil Shermanok Shohidok Ghatok Aikadi Bitorkor Majot Humai Porisil Congressi Bidhayok Sherman Sherman or Birudhe Rajor Bibin Nathanatu Ruju Hoisil Gosor Yeah, Drisso Dekwaiso, Shermanok, CGM Adalot Hajir Kurwa, Drisso News 18 or Camera, exclusive Drisso Dekwaiso, Dudinor Arokir Jimmat Congressi Bidhayok Sherman Ali, Dohdinor Arokir Jimmat Bisora Hoisil, Kito Dudinor Arokir Jimmat Dia Hose, Congressi Bidhayok Sherman Alik, Ajish Shermanok, Hajir Kurwa Hoisil, Kamrupor CGM Adalot. আৰু তাৰে আমি এক্সক্লুসিভ দৃশ্যাৱলী দেখুৱাইছো আৰক্ষী শেৰমানক বিচাৰিছিল 10 দিনৰ জিম্মাত আৰক্ষী জিম্মাত শেৰমানক চিকিৎসা সেৱা প্ৰদানৰ নিৰ্দেশ দিয়া হৈছে শনিবাৰে নিশা দিশপুৰ বিধায়ক আবাহৰ পৰা গ্ৰেপ্তাৰ কৰিছিল শেৰমানক শহীদক ঘাতক আখ্যাদি বিতৰ্কৰ মাজত কুমাই পৰিছিল কংগ্ৰেছী বিধায়ক শেৰমান আলী শেৰমানৰ বিৰুদ্ধে ৰাজ্যৰ বিভিন্ন থানাত ৰুজু হৈছিল গুছৰ ৰাজ্যৰ ভিন্ন প্ৰান্তত প্ৰতিকৃতি দাহ কৰিছিল শেৰমানৰ আসু আৰু অগপয় দাহ কৰিছিল প্ৰতিকৃতি আৰু তাৰ পাছতে উচিত শাস্তিৰ দাবী জনোৱা হৈছিল আনফালে শেৰমানক গ্ৰেপ্তাৰৰ প্ৰতিবাদ কৰা হৈছে বাগবৰ সমষ্টিত প্ৰতিবাদ কৰিছে তেওঁলোকে কৈছে শেৰমান এগৰাকী ভাল ব্যক্তি তেওঁ ভাল লিখামেলা কৰিছিল বুলিও বহুতে মন্তব্য কৰিছে বাগবৰ সমষ্টিত তেওঁৰ উলুতা প্ৰতিচ্ছবি দেখিবলৈ পোৱা গৈছে ৰাজ্যবাসীৰ বিপৰীতে বাগবৰত তেওঁ গ্ৰেপ্তাৰ কৰাৰ প্ৰতিবাদত এদৰে প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছিল আজি বাগবৰত আৰু দুদিনৰ আৰক্ষীৰ জিম্মাত এয়া শেৰমান আলী শেৰমানক হাজিৰ কৰাইছিল সিজিএমৰ আদালতত আজি আদালতত হাজির করার অন্তত পুলিশে তেখেতক 10 দিনের কারণে রিমান্ডত বিচারিছিলে কিন্তু আমি ইয়ার অবজেকশন দেওয়ার কারণে অনারেবল কোর্টে দুই পক্ষের শুনানির অন্তত অনারেবল কোর্টে একটা ডিসিশন লৈছে আর সেই মতে তেখেতক দুদিনের কারণে পুলিশ কাস্টডিত প্রেরণ করেছে পুলিশ কাস্টডির সময়ত তেখেতক কেনে ধরনের জেরা করা হবো বা কিবা পুলিশ কাস্টডি তেখেতক জেরা করার সময় আমি যেহেতু আমার উল্লেখ করেছিলাম তেখেত জন হাই প্রেসার বেমারি তেও সুগার পেশেন্ট আর তেওর কার্ডিয়াক প্রবলেমও আছে গতিকে আৰু কাৰ্ডিয়াকৰ অপাৰেশ্যন আছে সেই হিচাপে যদি তেনেকুৱা কোনো স্বাস্থ্যজনিত কিবা ধৰণৰ কোনো ধৰণৰ প্ৰব্লেম হয় সেই সংক্ৰান্তত প্ৰয়োজনীয় ব্যৱস্থা লোৱাৰ কাৰণে আমি প্ৰেয়াৰ দিছিলোঁ আৰু সেইমতে অনাৰেবল কোৰ্টে ডাইৰেকশ্যন এটা দিছে যে যদি স্বাস্থ্যজনিত কিবা অসুবিধা হয় তাৰ কাৰণে উপযুক্ত ব্যৱস্থা ল'ব লাগে আৰু কোনোবাই লক কৰিবলৈ গ'লে ধৰক ঘৰৰ মানুহ তেনেকুৱা ধৰণৰ কিবা সুবিধা দিয়া আছে খোৱা বোৱাৰ ক্ষেত্ৰত সুবিধা অসুবিধা মানে তেখেতকতো এজন একিউজ যেতিয়া এৰেষ্ট কৰা হয় তেওঁক তেখেতৰ পৰিয়ালে যোগাযোগ কৰি দেখা কৰাৰ সুবিধা ৰাইট এডভোকেট এজনক চি আৰ পি চি 41D বা যিবিলাক ধাৰা আছে সেইমতে তেখেতৰ উকিল বা তেখেতৰ পৰিয়ালৰ মানুহে তেখেতক দেখা সাক্ষাৎ কৰাৰ অধিকাৰ আছে উচ্চ ৰক্তচাপত ভুগি আছে শেৰমান আলী যদিও দুদিনৰ জিম্মাত দিয়া হৈছে শেৰমান আলীক আৰক্ষীয়ে জিম্মাত ৰাখিছে কিন্তু তেওঁক যাতে সম্পূৰ্ণৰূপে স্বাস্থ্যৰ ক্ষেত্ৰত তদাৰক কৰা হয় তাৰ ওপৰতো গুৰুত্ব আৰোপ দিয়া হৈছে নিৰ্দেশনাৱলী দিয়া হৈছে আৰু অধিক কি তথ্য আছে আমি জানিবলৈ পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক হীৰকজ্যোতি মালাকৰৰ সৈতে হীৰকজ্যোতি মালাকৰ আপুনি ক'ত উপস্থিত আছে আৰু শেহতীয়া স্থিতি কি এই মুহূৰ্তত হা দীপাঞ্জল যিহেতু শহীদক লৈ অপমানসূচক মন্তব্য কৰিছিল মন্তব্য কৰাৰ পিছত শনিবাৰে নিশা শেৰমান বাগবৰুৱা বিধায়ক শেৰমান আলী গ্ৰেপ্তাৰ কৰা হয় আৰু গ্ৰেপ্তাৰ কৰা হোৱাৰ পিছতে আজি বিয়লি ভাগত তেওঁ জিলা মুখ্য যি ন্যায়িক দণ্ডাধীশৰ আদালত আছে সেই আদালতত হাজিৰ কৰা হয় আৰু আদালতে আৰক্ষীয়ে যিহেতু আদালতত 10 দিনৰ জিম্মাত বিচাৰিছিল কিন্তু দুদিনৰ তেওঁলোকে জিম্মাত দিয়া দিছে আৰক্ষীক আৰু দুদিনৰ জিম্মাত থকা অৱস্থাত শেৰমান আলীক সোধপোচ কৰিব আৰু সেই সোধপোচ কালত তেওঁলোকে তেওঁলোকৰ যি ভাষ্য শেৰমান আলীৰ ভাষ্য সেই ভাষ্যসমূহ বা ষ্টেটমেণ্ট সংগ্ৰহ কৰিব আৰু মই ক'ব বিচাৰিম যে তেওঁ যিহেতু স্বাস্থ্যজনিত
কারণে তেওঁৰ স্বাস্থ্য যথেষ্ট সমস্যা ভুগি থকাৰ বাবে তেওঁক চিকিৎসকৰ পৰামৰ্শ দিছে আৰু স্বাস্থ্য আৰু যিহেতু থানা আৰক্ষী জিম্মাত থকা অৱস্থাত সকলো ধৰণৰ স্বাস্থ্য সেৱা আগবঢ়োৱা হ'ব। বিশেষকৈ তেওঁ ক্ৰাইডিক হাই প্ৰেছাৰ আৰু চুগাৰৰ অসুবিধাৰ সন্মুখীন হৈ আছে আৰু তাৰ বাবে তেওঁক এই স্বাস্থ্যজনিত কাৰণৰ বাবে সকলো ধৰণৰ স্বাস্থ্য সেৱা আগবঢ়াবলৈ ইতিমধ্যে নিৰ্দেশ প্ৰদান কৰিছে আদালতে। আৰু ক'ব বিচাৰিম যে তেওঁ যি 153 ধাৰা ৰুজু হৈ আছিল সেই ধাৰাৰ আধাৰত তেওঁক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে বা ইতিমধ্যে আৰক্ষী জিম্মালৈ পঠোৱা হৈছে আৰু এই জিম্মাত থকাৰ অৱস্থাত তেওঁ সুতকৈ অব্যাহত ৰাখিব। মই ক'ব বিচাৰিম যে তেওঁৰ বিৰুদ্ধে ৰাজ্যৰ বিভিন্ন থানাত 21টাকৈ গোচৰ ৰুজু হৈ আছে। তাৰ ভিতৰত গীতানগৰ থানাৰ গোচৰ ৰুজু হৈ আছে, পানবজাৰ থানাৰ গোচৰ ৰুজু হৈ আছে, হাতীগাঁও থানাত গোচৰ ৰুজু হৈ আছে আৰু দিছপুৰ থানাৰ গোচৰ ৰুজু হৈ আছে। আৰু মই ক'ব বিচাৰিম যে তেওঁ পানবজাৰ থানাত যিহেতু 110/21 গোচৰ ৰুজু হৈ আছে আৰু সমান্তৰালকৈ গীতানগৰ থানাত 104/21 আৰু দিছপুৰ থানাত 3598/21 আৰু হাতীগাঁও থানাটো যিহেতু গোচৰ ৰুজু হৈ আছে এই গোচৰসমূহতো তেওঁ হয়তো পুনৰ কোৰ্টত হাজিৰ কৰা হ'ব পাৰে, কিন্তু দুদিনৰ পিছত তেওঁ হাজিৰ কৰা হ'ব। কিন্তু এই গোচৰসমূহ যিসমূহ আন আন গোচৰ আছে সেই গোচৰসমূহৰ ধাৰা এতিয়ালৈকে লগা নাই, কিন্তু পৰৱৰ্তী সময়ত এই গোচৰসমূহৰ মীমাংসা হোৱাৰ পুনৰ সম্ভাৱনা আছে। আৰু মুঠৰ ওপৰত দুদিনৰ আৰক্ষী জিম্মাত ইতিমধ্যে লোৱা হৈছে, 10 দিনৰ আৰক্ষী জিম্মাত বিচাৰিছিল, কিন্তু দুদিনৰ আৰক্ষী জিম্মাত লোৱা হৈছে। আৰক্ষী জিম্মা সময়ছোৱাত তেওঁ কেতবোৰ সুতা পোচা অব্যাহত ৰাখিব। আৰু মই ক'ব বিচাৰিম যে শ্বেৰমান আলী হৈছে ৰাজ্যৰ দ্বিতীয়জন বিধায়ক। ইয়াৰ পূৰ্বে আমিনুল ইছলামক কা আন্দোলনৰ সময়ত বিতৰ্কিত মন্তব্য কৰাৰ বাবে গ্ৰেপ্তাৰ কৰা হৈছিল আৰু আমিনুল ইছলামৰ দৰে শ্বেৰমান আলিকো গ্ৰেপ্তাৰ কৰা হৈছে বা শ্বেৰমান আলিকো যেনেদৰে আৰক্ষী জিম্মাত লোৱা হৈছিল ঠিক সেইদৰে আমিনুল ইছলামকো তেনেদৰে লোৱা হৈছিলে। এই ক্ষেত্ৰত চাব যায় আন এক চাব যায় যে দেখিব যে শ্বেৰমান আলি যিহেতু গ্ৰেপ্তাৰ হোৱাৰ পিছতেই যে যি তেওঁ সমষ্টি বাঘবোৰৰ তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আৰু বিভিন্ন ধৰণে প্ৰতিবাদৰ সাব্যস্ত কৰিছে। ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক হীৰক জ্যোতি মালাকৰ এইখিনি কথা আমাক জনোৱাৰ বাবে। ইতিমধ্যে আমাৰ সাংবাদিকগৰাকীয়ে জনাইছে যে তেওঁৰ বিৰুদ্ধে ইতিমধ্যে 21টা গোচৰ ৰুজু হৈছে সমগ্ৰ অসমত, তাৰে গুৱাহাটীতো কেইবা ঠাইতো গোচৰ ৰুজু হৈ আছে আৰু তাৰ পাছত হয়তো দুদিনৰ পাছত সোধা পোছাৰ অন্তত তেওঁক পুনৰবাৰ হয়তো আদালতলৈ অনাৰ সম্ভাৱনা আছে। আনফালে শ্বহীদক অপমান কৰি গ্ৰেপ্তাৰ হোৱা বিধায়ক শ্বেৰমান আলীক শীঘ্ৰেই দলৰ পৰা নিলম্বিত কৰিব কংগ্ৰেছে। আজি অনুষ্ঠিত হোৱা কংগ্ৰেছৰ বিধায়িনী দলৰ বৈঠকত এই পৰামৰ্শ দিয়ে দলীয় নেতৃত্বক। শ্বহীদক অপমান কৰি কৰা মন্তব্যত বাৰুকৈ অস্বস্তিত পৰে প্ৰদেশ কংগ্ৰেছ। সন্মুখত 5টা সমষ্টিৰ উপ নিৰ্বাচন, তেনে সময়ত শ্বেৰমানে কৰা বিতৰ্কিত মন্তব্যত মহা বিপদত পৰে প্ৰধান বিৰোধী দলটো। ইতিপূৰ্বে শ্বেৰমানলৈ কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছে ৰাজীৱ ভৱনে। কালি গ্ৰেপ্তাৰ হোৱাৰ পিছত আজি অনুষ্ঠিত বিধায়িনী দলৰ বৈঠকত সভাপতি ভূপেন বৰা, বিধায়িনী নেতা দেৱব্ৰত শইকীয়াকে ধৰি অধিকাংশ বিধায়ক উপস্থিত আছিল। এই বৈঠকতে বিতৰ্কিত বিধায়কজনক নিলম্বিত কৰাৰ প্ৰস্তাৱ গ্ৰহণ কৰা হয়। বৈঠকৰ পাছত সাংবাদিকৰ আগত ভূপেন বৰাই কয় যে বিতৰ্কিত আৰু সাম্প্ৰদায়িক মন্তব্য কৰা বিজেপি নেতা পালি নেতাকো শ্বেৰমানৰ দৰে গ্ৰেপ্তাৰ কৰাৰো তেওঁ দাবী উত্থাপন কৰে। আমাৰ এজন সদস্য শ্বেৰমান আলী আহমেদে কিছু মন্তব্য দিছিল যিখিনিৰ বাবে আমাৰ দলৰ সামগ্ৰিকভাৱে বৰ্তমান সময়ত আমি ভাবোঁ অপ্ৰয়োজনীয় আছিল। সেই গতিকে তেখেতৰ ওপৰত অনুশাসনমূলক ব্যৱস্থা ল'বলৈ আজি আমাৰ বিধায়িনী দলৰ উপস্থিত সদস্যসকল আৰু যিসকলে ইয়াত উপস্থিত হ'ব নোৱাৰিলে তেখেতসকলৰ পৰা আমি টেলিফোনিক যোগে মতামত লোৱাৰ পিছত সৰ্বসন্মতভাৱে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি শ্ৰীযুত ভূপেন বৰা ডাঙৰীয়াক আমি কৰ্তৃত্ব প্ৰদান কৰিছোঁ। আমাৰ এই 5-6 মানুহ গোট খাই আমাৰ এই CLP-ৰ যিটো প্ৰস্তাৱ, সেই প্ৰস্তাৱটোৰ ওপৰত আমি আজি ৰাতিৰ ভিতৰতে আলোচনা কৰিম আৰু শ্বেৰমান আলী ডাঙৰীয়াক আমি যিটো চৌকচ দিছিলোঁ তাৰো সময়সীমা এতিয়ালৈকে উকলি যোৱা নাই, গতিকে সময়সীমাটোলৈকে আমি চৌকচৰ ৰিপ্লাইটো পাওঁ নেকি আমি সেইটো বাট চাম আৰু তাৰ পাছতেই আমি CLP-ৰ যিটো আমাৰ ৰিকমেণ্ডেশ্যন তাৰ ওপৰত আমি সংবিধানমতে যি সিদ্ধান্ত ল'বলগীয়া আছে সেই সিদ্ধান্ত নিশ্চিতভাৱে আমি গ্ৰহণ কৰিম। গ্ৰেপ্তাৰ সম্পৰ্কতো আমি কৈছোঁৱেই, গ্ৰেপ্তাৰ আইনে যি ব্যৱস্থা ল'ব সেই ক্ষেত্ৰতো আমাৰ ক'বলগীয়া একো নাই, আইনটো কোৰ্টে চাব। নিশ্চয় শ্বহীদক অপমান কৰি গ্ৰেপ্তাৰ হোৱা বিধায়ক শ্বেৰমান আলীক শীঘ্ৰেই দলৰ পৰা নিলম্বিত কৰাৰ এইদৰে বিধায়িনী দলত তেওঁলোকে এক সিদ্ধান্তত উপনীত হৈছিল, কিন্তু এতিয়াও চূড়ান্ত সিদ্ধান্ত হোৱা নাই। আমাৰ সৈতে জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা সংযুক্ত হৈছে। বিজু কুমাৰ ডেকা, তেওঁলোকে কৈছে ইতিমধ্যে যে 15টা দিন দিব লাগে তেওঁলোকৰ সংবিধানৰ মতে, কিন্তু 3 গুণ কমাই তেওঁলোকে 3 দিনৰ কাৰণ দৰ্শোৱাৰ জাননী দিছিল আৰু আজিৰ অন্তিমটো দিন তেওঁলোক ৰ'ব, তাৰ পাছতহে হ'ব চূড়ান্ত সিদ্ধান্ত। কি শেহতীয়া তথ্য আপোনাৰ হাতত?
হয়, গোটেই বিষয়টো অতি স্পৰ্শকাতৰ আৰু তাৰ বাবে অসম আৰক্ষীৰ হাতত ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে শ্বেৰমান আলী বাঘপুৰৰ বিধায়কগৰাকী। আৰু এই গোটেই বিষয়টো যোৱাকালি সন্ধিয়াৰ ভাগত যেতিয়া গ্ৰেপ্তাৰ হৈছিল তাৰ পাছত আজি জৰুৰীকালীনভাৱে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ আহ্বানক্ৰমে আজি কংগ্ৰেছ বিধায়িনী দলৰ এক বৈঠক 11 বজাত অনুষ্ঠিত হৈছিল অসম বিধানসভাৰ কংগ্ৰেছ বিধায়িনী দলৰ কক্ষত। প্ৰায় 1.5 ঘণ্টা ধৰা জোৰা চলা এই বৈঠকত, বিধায়িনী দলৰ বৈঠকত প্ৰস্তাৱ গ্ৰহণ কৰা হয় বিধায়িনী দলৰ দলপতি দেৱৎ শইকীয়াৰ অধ্যক্ষতাত অনুষ্ঠিত বৈঠকখনত, যে শ্বহীদক অপমান কৰা আৰু স্পৰ্শকাতৰ বিষয়ত লৈ বিৰূপ মন্তব্য কৰাৰ বাবে বাঘপুৰৰ বিধায়ক শ্বেৰমান আলীৰ বিৰুদ্ধে অনুশাসনমূলক ব্যৱস্থা গ্ৰহণ কৰিব লাগে বুলি এক প্ৰস্তাৱ লৈ প্ৰদেশ কংগ্ৰেছলৈ এক প্ৰস্তাৱ প্ৰেৰণ কৰে। আৰু সেই বৈঠকতে যিখন বৈঠক অনুষ্ঠিত হৈছিল অসম বিধানসভাৰ কংগ্ৰেছ বিধায়িনী দলৰ কক্ষত, তাত সভাপতি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা উপস্থিত আছিল, সাংসদ আব্দুল খালেক উপস্থিত আছিল আৰু প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ সম্পাদিকা ববিতা শৰ্মা উপস্থিত আছিল। সেই বৈঠকতে এই সিদ্ধান্তটো লোৱাৰ পাছত আজি সন্ধিয়া 7 বজাত আন এখন সভা বৈঠক আয়োজন কৰা হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ বাসগৃহত। 7 বজাত এই বৈঠকখন আহ্বান কৰা হৈছে আৰু সেই বৈঠকত প্ৰদেশ কংগ্ৰেছৰ 3গৰাকী কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী, কমলাক্ষ দেৱ পুৰকাষ্ঠ আৰু জাকিৰ হুছেইন চিকদাৰ তাত উপস্থিত থাকিব। সাধাৰণ সম্পাদিকা সম্পাদক 2গৰাকী তাত উপস্থিত থাকিব। এই 6জনীয়া কমিটিয়ে আজি 7 বজাত অনুষ্ঠিত হ'বলগীয়া বৈঠকখনত শ্বেৰমান আলী আহমেদৰ বিৰুদ্ধে কেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰিব অনুশাসনমূলক সেই সন্দৰ্ভত চূড়ান্ত সিদ্ধান্ত লৈ ৰাজহুৱা কৰিব আনুষ্ঠানিকভাৱে। কিন্তু আমাৰ হাতত পৰা তথ্যমতে অনুশাসনমূলক শাস্তি হিচাপে দলৰ পৰা নিলম্বন কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। এক সূত্ৰই আমাক, প্ৰদেশ কংগ্ৰেছৰ এক সূত্ৰই সদৰি কৈছে যে আনুষ্ঠানিকতাহে বাকী আছে আৰু সেই সিদ্ধান্তটো 7 বজাৰ পাছত আনুষ্ঠানিকভাৱে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই আজি ঘোষণা কৰিব। নিশ্চয়, কিন্তু এই মুহূৰ্তত আৰু এটা বিপৰীত দৃশ্য দেখিবলৈ পোৱা গৈছিল, প্ৰসংগক্ৰমে উল্লেখ কৰিছোঁ, যিহেতু বাঘবৰত আজি 12 ঘণ্টীয়া তেওঁলোকে বন্ধ ঘোষণা কৰিছিল। 5 বজাৰ পৰা 5 বজালৈ, পুৱা 5 বজাৰ পৰা আবেলি 5 বজালৈকে তেওঁলোকে 12 ঘণ্টীয়া বন্ধ ঘোষণা কৰিছিল আৰু তেওঁলোকে কৈছে যে তেওঁক গ্ৰেপ্তাৰ কৰাটো ভুল হৈছে। তেওঁলোকৰ এই ক্ষেত্ৰত কিবা শেহতীয়া তথ্য আছে নেকি? তেওঁলোকে ছাপোৰ্ট কৰিছে, গ্ৰেপ্তাৰৰ বিৰোধিতা কৰিছে। হয়, বৰপেটা জিলা বাঘবৰ সমষ্টিৰ আজি 12 ঘণ্টীয়া যি শ্বেৰমান আলীক গ্ৰেপ্তাৰৰ প্ৰতিবাদত আৰু বিনা চৰ্তে মুক্তি দিয়াৰ দাবীত তেওঁলোকে 12 ঘণ্টীয়া বন্ধ দিছিল, সেই ক্ষেত্ৰত অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে গোটেই বিষয়টো পৰ্যালোচনা কৰি ইতিমধ্যে বাঘবৰ সমষ্টিৰ মন্দিয়া ব্লকৰ যিগৰাকী সাধাৰণ সম্পাদক ৰফিকুল ইছলাম, তেওঁৰ নেতৃত্বতে এই বন্ধৰ কাৰ্যসূচীটো অনুষ্ঠিত হৈছিল বুলি কোৱা হৈছে। আৰু তাৰ বাবে মন্দিয়া ব্লক কংগ্ৰেছৰ সাধাৰণ সম্পাদক ৰফিকুল ইছলামক তাৎক্ষণিকভাৱে প্ৰদেশ কংগ্ৰেছ সদৰি কৰিছে যে তেওঁক দলৰ পৰা, কংগ্ৰেছ দলৰ পৰা বৰ্খাস্ত কৰা হৈছে বুলি উল্লেখ কৰিছে, যে দলৰ অনুশাসন ভংগ কৰিছে, দলৰ ভাৱমূৰ্তি বিঘ্নিত কৰিছে বুলি এই বন্ধটোৱে উল্লেখ কৰি সেই অপৰাধত অপৰাধী কৰি দলৰ পৰা তাৎক্ষণিকভাৱে ৰফিকুল ইছলাম নামৰ মন্দিয়া ব্লকৰ সাধাৰণ সম্পাদকগৰাকীক ইতিমধ্যে বহিষ্কাৰ কৰা হৈছে বুলি অপূৰ্ব কুমাৰ ভট্টাচাৰ্যই ইতিমধ্যে সদৰি কৰিছে। নিশ্চয়, আৰু এটা গুৰুত্বপূৰ্ণ কথা যে উপ নিৰ্বাচন আহি আছে, তেনে ক্ষেত্ৰত কংগ্ৰেছৰ এইটো এটা বৃহৎ ডাঙৰ ক্ষতি আৰু তেওঁলোকে, আপুনি প্ৰসংগক্ৰমে উল্লেখ কৰিছে এই কথাষাৰ যে তেওঁলোকে যিধৰণে শ্বেৰমান আলীক আজি নিলম্বন কৰিবলৈ বাধ্য হৈছে এনেধৰণৰ বিতৰ্কিত মন্তব্য কৰাৰ বাবে, হয়তো তেওঁলোকো বহি নাথাকিব যি উল্লেখ কৰিছিল 600 শ্বহীদক কৰা অপমান আৰু লগতে বিধানসভাত কৰা সেই অপমানৰ হৈ নিশ্চয় তেওঁলোকো বহি নাথাকিব কংগ্ৰেছে এই মুহূৰ্তত, নহয় জানো? বিজেপিকো তেওঁলোকে তোলা ধনা দিছিল আজি সংবাদমেলত আমি দেখিবলৈ পাইছিলোঁ। হয়, উপ নিৰ্বাচনৰ দিন ইতিমধ্যে ঘোষণা হৈছে, তাৰ আগতেই চিপাজাৰ, ঢলপুৰ আৰু গৰুখুটিৰ যি ঘটনা সংঘটিত হ'ল, এই গোটেই বিষয়টোক লৈ পেলাই যেনেধৰণৰ ৰাজনীতিৰ সময়ে সময়ে দেখা গৈছে যে প্ৰতি পদক্ষেপ, প্ৰতি মুহূৰ্তৰ অন্তৰে অন্তৰে ৰাজনৈতিক পথ পৰিৱৰ্তন হৈ আছে। তাৰপাছত শ্বেৰমান আলী আহমেদে শ্বহীদক ঘাতক আখ্যা দিয়াৰ পাছত যেনেদৰে সমগ্ৰ অসমত এক আন্দোলনৰ পৰিৱেশ সূচনা হ'ল, মুঠতে বৰাক বাদ দি ব্ৰহ্মপুত্ৰ উপত্যকাতে এনে সন্ধিখনত 5টা সমষ্টিৰ উপ নিৰ্বাচনত শাসকীয় দলকেই বিশেষভাৱে এইসমূহ মন্তব্যই তেওঁলোকক আগবঢ়াই দিছে। তাৰ বিপৰীতে কিন্তু বিৰোধী পক্ষ, বিৰোধী কংগ্ৰেছেই হওক বা AIDF হওক, তেওঁলোক বহু পাছ পৰি গৈছে। এই ক্ষেত্ৰত শাসকীয় পক্ষই বহু ক্ষেত্ৰত এডভান্টেজ ল'বলৈ সক্ষম হ'ব। নিশ্চয়, ধন্যবাদ জনাইছোঁ বিজু কুমাৰ ডেকা, আপুনি ফঁহিয়াই গোটেইখিনি কথা আমাক জনালে। শ্বহীদক অপমান কৰি গ্ৰেপ্তাৰ হোৱা বিধায়ক শ্বেৰমান আলীক শীঘ্ৰে দলৰ পৰা নিলম্বন কৰিব। 6 বজাৰ লগে লগে আমাৰ হাতত অহা সূত্ৰ অনুসৰি বা খবৰ অনুসৰি তেওঁক নিলম্বনে কৰিব, কিন্তু 7 বজাতহে সেয়া কথা চূড়ান্ত কৰিব APCC-ৰ বৈঠকখনৰ পাছতে।
আহিছো পৰৱৰ্তী খবৰলৈ। বিধায়ক শ্বেৰমান আলীৰ বিৰুদ্ধে আইনী ব্যৱস্থা ল'ব, এই মন্তব্য বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ। ইপিনে শ্বহীদক অপমান কৰাৰ কাৰো অধিকাৰ নাই বুলি মন্তব্য কৰিলে বিটিচিৰ CEM প্ৰমোদ বৰুৱাই। শ্বহীদক অপমান কৰিলে শাস্তি হ'বই বুলি মন্তব্য কৰে প্ৰমোদ বৰুৱাই। গুৰুত্বপূৰ্ণ কথা, এই মুহূৰ্তত বিধায়ক শ্বেৰমান আলীৰ বিৰুদ্ধে আইনী ব্যৱস্থা ল'ব বুলি ক'লে বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে। ইপিনে শ্বহীদক অপমান কৰাৰ কাৰো অধিকাৰ নাই বুলি মন্তব্য কৰিলে বিটিচিৰ CEM প্ৰমোদ বৰুৱাই। শ্বহীদক অপমান কৰিলে শাস্তি হ'বই বুলি মন্তব্য কৰে প্ৰমোদ বৰুৱাই। আমাৰ হাতত আছে দুয়োৰে ভাষ্য, আমি শুনাম। বিধানসভাৰ স্পীকাৰ হিচাপে অলৰেডি ময়ো গমটো পালোঁ, মানে পুলিচৰ তৰফৰ পৰা DGP ডাঙৰীয়া অৱগত কৰিলে, জানিলে, গতিকে সেই বিষয়ত আইনে ক'ব। এইটো তেখেতসকলৰ সংগঠনৰ নীতি আদৰ্শ আৰু তেখেতসকলৰ সংগঠনৰ মানে আভ্যন্তৰীণ কথা, তো তাত মোৰ ক'ব লগা নাই। কিন্তু শ্বহীদসকলক অপমান কৰাৰ কাৰো অধিকাৰ নাই। কোনোবা তেনেকুৱা শ্বহীদসকলক অপমান কৰিলে ইয়াৰ ওপৰতো মানে আইনগত ব্যৱস্থা থাকিবই। আৰু বহু গুৰুত্বপূৰ্ণ খবৰেৰে চিটি 18 অব্যাহত থাকিব।